চেনেল হাতুরি আয়ারল্যান্ডত অসমৰ বিজয় ধ্বজা উৰুৱাই গুৱাহাটীত উপস্থিত এলভিছ গুৱাহাটী বিমানবন্দৰত উষ্ম আদৰণি ৰুদ্ৰসিংহ ক্ৰীড়া প্ৰকল্পটো সম্বৰ্ধনা অনুষ্ঠান ইউৰোপৰ নৰ্থ চেনেলৰ নৰ্থ আয়াৰলেণ্ডৰ পৰা স্কটলেণ্ডলৈ ৰিলে দলৰ সৈতে সাঁতুৰি এক অভিলেখ সৃষ্টি কৰিলে অসম সন্তান এলভিছ আলী হাজৰিকাই এছিয়াৰ প্ৰথমটো ৰিলে দলৰ সদস্যৰূপে নৰ্থ চেনেলত নাম খোদিত কৰিলে আন্তঃৰাষ্ট্ৰীয় সন্তৰণবিদ এলভিছে এই দুঃসাহসিক অভিযান সফলতাৰে সমাপ্ত কৰাৰ পাছত মঙলবাৰে বিয়লি অসমত পদাৰ্পণ কৰিলে জলকৰ এলভিছ আলী হাজৰিকাই গুৱাহাটী বিমানবন্দৰত উষ্ম আদৰণি জনালে শুভাকাংক্ষীয়ে বিমানবন্দৰৰ পৰা পোনে পোনে উপস্থিত হ'ল দিছপুৰৰ ৰুদ্ৰসিংহ ক্ৰীড়া প্ৰকল্পত অসম চৰকাৰৰ ছাত্ৰ আৰু যুৱ কল্যাণ পৰিষদৰ তৰফৰ পৰা ৰুদ্ৰসিংহ ক্ৰীড়া প্ৰকল্প প্ৰাংগণত বিপুল আদৰণি জনালে অসম গৌৰৱগৰাকীক গামোচা শৰাই জাপি ফুলৰ থোপাৰে উপচাই পেলালে অভিলেখধাৰী এলভিছক এই অভিযান সাফল্যমণ্ডিত হোৱাত অসমবাসীক ধন্যবাদ জনোৱাৰ লগতে নৰ্থ চেনেলত মুখামুখি হোৱা অভিজ্ঞতাৰ কথা ক'লে আন্তঃৰাষ্ট্ৰীয় সন্তৰণবিদজনে এঘণ্টা বা দুঘণ্টা সাঁতোৰাৰ পাছতেই নৰ্থ চেনেলৰ সাগৰীয় পানীত কিদৰে হাত ভৰি জঠৰ হৈ পৰে তাৰ বিৱৰণ দিলে এলভিছে লগতে প্ৰকাণ্ড জেলিফিছক জলপথত অতিক্ৰম কৰা ৰোমাঞ্চকৰ যাত্ৰাৰ কথা দোহাৰিলে এলভিছ আলী হাজৰিকাই মই অসমৰ ৰাইজক ধন্যবাদ জনাইছোঁ তেওঁলোকৰ যিখিনি ছাপৰ্ট আৰু মৰম একচুৱেলি এটা এজন স্পৰ্টছমেনক ছাপৰ্ট আৰু মৰমটোৱে বহুত দৰকাৰ আশীৰ্বাদ মেইন চ' সেইখিনি ভাবিয়ে সদায় যাওঁ কিবা এটা কৰিবৰ কাৰণে আৰু এইটো চেনেল সঁচাকৈ বহুত বেছি টাফ আছিলে কাৰণ পানীৰ যিটো ঠাণ্ডা মই এটা কথা ক'ম কোনোবা যি গৈ পিনে তাত পানীটো চুৱে নহয় এতিয়া কয় ন কাৰেণ্ট যে মাৰে যে একজেক্ট সেইটোৱে হয় মানে আধা ঘণ্টা এঘণ্টা চুইমিং কৰাৰ পিছত হাত ভৰি মানে চব ফ্ৰীজ মানে হৈ যায় সেইটোকে সেইটো লৈ কেনেকৈ ফাইট কৰিব পাৰি মানে পানীত সেইটোৱে চবতকৈ মানে ডাঙৰ কথা তাৰ উপৰিতো ডলফিনছ চিলছ আৰু স্পেচিয়েলি নৰ্থ চেনেলত এটা বস্তু খুব মানে বহুত বেছি দিগদাৰ পালোঁ জায়েণ্ট জেলিফিছ ইমান ডাঙৰ যে আপোনাৰ চকুৰ আগত যদি আহি যায় নহয় আপুনি মানে সঁচাকৈ মানে ভয় লাগি যায় আৰু কি আহি গ'ল এইটো মানে গোটেই সময় আৰু মানে গোটেই বাটটোত মানে জায়েণ্ট জেলিফিছ বহুত মানে পালোঁ বিশ্বৰ দুঃসাহসিক সাতটা চেনেল সাঁতোৰাৰ পৰিকল্পনা আছে এলভিছৰ অহা বৰ্ষৰ জুন মাহত ইংলিছ চেনেল সাঁতুৰিবলৈ যোৱাৰ কথা জনালে অসম সাঁতোৰৰ গ্লেমাৰ বয় এলভিছে অহা বছৰ আকৌ ইংলিছ চেনেল গৈ আছোঁ জুন মাহত অলৰেডি স্লটত চব বুকিং হৈ গৈছে চ' সেইটো মোৰ এটা খুব এটা মানে ইচ্ছা এটা মানে আছে যে ইংলিছ চেনেলো মানে কৰোঁ চাব গ'লেতো চেনেলটো মোৰ সাতটাই কৰিব মোৰ ইচ্ছা আছে বাট চেনেল এটা চেনেলত নিয়াৰ ওপৰত 8-10 লাখ মানে খৰচা হয় অসম চৰকাৰৰ হৈ সন্তৰণবিদ এলভিছ আলী হাজৰিকাক শুভেচ্ছা জ্ঞাপন কৰিলে ক্ৰীড়া সঞ্চালক নিবেদন দাস পাটোৱাৰীয়ে এই অভিযানৰ বাবে অসম চৰকাৰৰ তৰফৰ পৰা এলভিছক প্ৰদান কৰা হৈছে 5 লাখ টকাৰ আৰ্থিক পুৰস্কাৰ অনাগত দিনতো এনে দুঃসাহসিক ক্ৰীড়া কৰিবলৈ এলভিছক সহায়ৰ আশ্বাস দিলে ক্ৰীড়া সঞ্চালকগৰাকীয়ে দিনাই তেওঁ এই দুঃসাহসিক কামটো সমাপন কৰিলে মই তেওঁক শুভেচ্ছা জনাইছিলোঁ অসম চৰকাৰৰ হৈ আৰু মই মনতে ভাবিছিলোঁ যে আমি আমাৰ SLEC সদস্য সচিব মহোদয়ৰ লগ লাগি পেলাই অনুষ্ঠিতভাৱে হ'লেও তেওঁ অহাৰ দিনাই আমি এটা বিশেষ সম্বৰ্ধনাৰ অনুষ্ঠান কৰিম গতিকে সেইমতে আজি এই অনুষ্ঠানটো কৰা হ'ল আৰু অসম চৰকাৰৰ ক্ৰীড়া আৰু যুৱ কল্যাণ বিভাগৰ পৰা তেখেতক আমি শুভেচ্ছা আৰু আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ আৰু আমি তেখেতক 5 লাখ টকাৰ এটা আৰ্থিক অনুদান আমি দিম আৰু ইয়াৰ পিছতো যদি আমি তেখেতক আৰ্থিকভাৱে সহায় কৰিব পাৰোঁ তেখেতে কৈছে যে এই ধৰণৰ দুঃসাহসিক কামত কিছু টকা পইচাৰ অৰ্থৰ প্ৰয়োজন হয় গতিকে সেইখিনি আমি কৰিবলৈ চেষ্টা কৰিম স্বামীৰ সাফল্যত আনন্দিত এলভিছৰ পত্নী প্ৰণামী বৰুৱা হাজৰিকা সন্তৰণবিদগৰাকীৰ কষ্ট পৰিশ্ৰম আৰু অসমবাসীৰ আশীৰ্বাদত এয়া সফল হৈছে বুলি উল্লেখ কৰিলে পত্নীয়ে পত্নী হিচাপে স্বীকাৰ তেওঁৰ যিটো কষ্ট আজি মই ভাবোঁ যে তেওঁৰ সেই যিটো কষ্ট পৰিশ্ৰম তেওঁৰ আৰু সকলোৰে আশীৰ্বাদৰ কাৰণে তেওঁ যিখিনি কৰিলে তাৰ কাৰণে মই সকলোৰে ওচৰত চিৰকৃতজ্ঞ আৰু মই ভাবোঁ যে আহিবলগীয়া অনাগত তেওঁৰ যিবোৰ তেওঁৰ যিখিনি আছে তেওঁৰ প্লেনছ সেইখিনিও যাতে সফল হওক এলভিছ আলী হাজৰিকাৰ দুঃসাহসিক অভিযানৰ সাফল্যত অভিভূত হৈছে মিষ্টাৰ ইণ্ডিয়া বিজিৎ গগৈ কেইবাটাও দশক জুৰি তেওঁৰ প্ৰচেষ্টাৰ নিৰৱচ্ছিন্ন ধাৰাক শলাগিলে বিজিৎ গগৈয়ে যাৰ নামেই এলভিছ এলভিছ হাজৰিকা অসমত এটাই নাম হৈছে সাঁতোৰ বুলি ক'লে এলভিছ তো তাহাৰ তেতিয়াৰ পৰা এতিয়ালৈকে যে তেওঁ ধাৰাটো অব্যাহত ৰাখিছে প্ৰথমতে তেওঁক মই ধন্যবাদ জনাইছোঁ আৰু এইটো এটা দুঃসাহসিক কাম ক্ৰীড়া কাম কৰিছে
অকল জয়ে নহয় পাৰ হোৱাতে নহয় ইয়াত বহুত কনফিডেন্স কি ধৰণে সাঁতুৰি পাৰ হৈছে সাহস ক'ৰ পৰা পাইছে তাৰ কাৰণে তেওঁ কেনেকুৱা প্ৰস্তুতি কৰিছে সঁচাকৈ বহুত কঠিন কাম এটা তো আমি অসমবাসী গৌৰৱান্বিত হৈছোঁ যিহেতু আজি এক সুন্দৰ পৰিৱেশক তেখেতক আমাৰ ক্ৰীড়া আৰু যুৱ কল্যাণৰ ফালৰ পৰা সম্বৰ্ধনা জনাইছে উল্লেখযোগ্য যে গুৱাহাটীৰ ৰুদ্ৰসিংহ ক্ৰীড়া প্ৰকল্পত অনুষ্ঠিত সম্বৰ্ধনা অনুষ্ঠানত উপস্থিত থাকিল বিজনী বিধানসভা সমষ্টিৰ বিধায়ক অজয় ৰায় ক্ৰীড়া আৰু যুৱ কল্যাণ বিভাগৰ সঞ্চালক নিবেদন দাসপাটোৱাৰী উপসচিব সূৰ্য শৰ্মা ছাত্ৰ আৰু যুৱ কল্যাণ উপদেষ্টা পৰিষদৰ সদস্য সচিব গীতাৰ্থ গোস্বামী গুৱাহাটী মহানগৰ ক্ৰীড়া বিষয়া যুৱজ্যোতি ডেকা বিশিষ্ট সমাজকৰ্মী ডাক্তৰ ভৱেন মোহন সমাজ সংগঠক যুধিষ্ঠিৰ গগৈ মিষ্টাৰ ইণ্ডিয়া বিজিৎ গগৈ অসম চাহ নিগমৰ উপাধ্যক্ষ শিৱপ্ৰসাদ ভদ্ৰা সদৌ অসম তৃতীয় ছাত্ৰ সন্থাৰ সভাপতি মহেন বৰাকে আদি কৰি এলভিছ আলী হাজৰিকাৰ গুণমুগ্ধসকল সন্তানবিদগৰাকীৰ এনে বিৰল কৃতিত্বৰ বাবে এই অনুষ্ঠানতে সকলোৱে জনালে অভিনন্দন ক্ৰীড়া অনুৰাগীৰ আশা দুঃসাহসিক অভিযান চলাবলৈ এলভিছৰ এই দুৰন্ত শক্তি আৰু হাবিয়াস সদায়ে অটুট থাকক ইংলিছ চেনেল সাঁতুৰি গঢ়ি যাওক অন্য এক অভিলেখ অসম সন্তান এলভিছ আলী হাজৰিকাৰ নাম খোদিত হওক বিশ্ব সাঁতোৰ মানচিত্ৰৰ সোণালী পৃষ্ঠাত ভিডিঅ' জাৰ্নেলিষ্ট ভাৰ্গৱৰ সৈতে চিন্ময় বৰাৰ প্ৰতিবেদন অলিম্পিয়া স্পৰ্টছ